নমস্কাৰ নিৰ্মালী পাকঘৰ এণ্ড লাইফষ্টাইলত আপোনালোকক সকলোকে আকৌ এবাৰ স্বাগতম জনালো। আজি মই আপোনালোকৰ ওচৰত আৰু এটা নতুন ৰেচিপি লৈ আহিছোঁ। হেতু হৈছে নাৱাবি সেৱৈ, যেটো এটা সুইট ডিশ হয়, খুব টেস্টি লাগে খাই পেনে। তেতিয়া হলে আহক ৰেচিপিটো স্টাৰ্ট কৰো। এই ৰেচিপিটো বনাবৰ কাৰণে মোক কি লাগে আহক আপোনালোকক এবাৰ দেখাই দিছো। নাৱাবি সেৱৈ বনাবৰ কাৰণে আমাক লাগিব সেৱৈ। মই ইয়াতে 100 গ্ৰাম সেৱৈ লৈছো। গাখীৰ মোৰ হাফ লিটাৰ আছে, যদি লাগে পিছত জোখ অনুযায়ী দি দিম। চেনি মোৰ ইয়াতে 4 চামুচ মান আছে, সোৱাদ অনুসৰি দিম। কৰ্ণফ্লোৰ আধা চামুচ, কাষ্টাৰ্ড পাউডাৰ যেটো ভেনিলা ফ্লেভাৰ হয়, কাষ্টাৰ্ড পাউডাৰ 1.5 চামুচ, কনডেন্স মিল্ক দিছো 4 চামুচ, ঘি দিছো। ঘি ইয়াতে মোৰ প্ৰায় 1 কাপ মান আছে। ড্ৰাই ফ্ৰুটছত লাগিব আলমণ্ড, মই ইয়াতে কাটি থৈছো আলমণ্ড, কাজু, পিস্তা আৰু কিচমিচ আৰু ইলাইচি মই গোটা ইলাইচি কেইটামান ক্ৰাশ কৰি দিছো। ইমানখিনি ইনগ্ৰেডিয়েন্ট লাগিব। তেতিয়া হলে ৰেচিপিটো বনোৱা স্টাৰ্ট কৰো। এতিয়া মই ফাৰ্স্ট গেছটো অন কৰি লৈছো। মই ইফালে দুইফালে অন কৰি লৈছো। এফালে মই গাখীৰটো গৰম হ'ব দিম। ফাৰ্ষ্টতে মই ইয়াতে গাখীৰটো সসপেন এটাত বহাই দিছো, যেটো নেকি মই এতিয়া গৰম হ'ব দিম। এটো মোৰ ফুল ক্ৰীম মিল্ক হয়, পাৰাপক্ষত ফুল ক্ৰীম মিল্কে ইউজ কৰিব। আৰু কেৰাহীত মই ঘিখিনি দি দিছো। মোৰ ঘিটো গৰম হৈ গৈছে। ইমানখিনিতে মই আলমণ্ডখিনি, কাজু, কিচমিচ, গোটেই ড্ৰাই ফ্ৰুটছখিনি অলপ জাস্ট ভাজি লম। পিস্তাচিয়োটো মই দিয়া নাই ইয়াতে, এইখিনি অলপমান ভাজি লম। মোৰ এইখিনি ভাজা হৈ গৈছে। এতিয়া মোৰ জুইটো একদম সিমত আছে আৰু ড্ৰাই ফ্ৰুটছখিনি মই কাঢ়ি লম বাউল এটাত। এপিনে চাওক গাখীৰটো গৰম হৈ গৈছে, অকমান মই লৰাই দিছো। গাখীৰটো অলপ মানে সিমত দি পেনে উতলিব দিম। আৰু এপিনে মই সেৱৈখিনিও ভাজিম। যিখিনি ঘিত মই ড্ৰাই ফ্ৰুটছখিনি ভাজিছিলো, ড্ৰাই ফ্ৰুটছখিনি কাঢ়ি থোৱাৰ পিছত সেইখিনি ঘিতে মই সেৱৈখিনি দি দিম। আৰু সেৱৈখিনি ধুনীয়া ৰঙচুৱা কালাৰ আহালৈকে ভাজিব লাগিব। গাখীৰটো মোৰ ধুনীয়াকৈ উতলিছে, কিন্তু এতিয়া মই অলপ সময় কাৰণে গাখীৰটো বন্ধ কৰি থৈছো। আৰু সেৱৈখিনিত মই ইয়াতে চেনিখিনি দি দিম। আৰু যিখিনি ড্ৰাই ফ্ৰুটছ ভাজি থৈছিলো সেইখিনিও দি দিম। ইয়াতে মই ড্ৰাই ফ্ৰুটছখিনি মিলাই ধুনীয়াকৈ ভাজি লৈছো। ইয়াতে মই এতিয়া অলপমান গাখীৰ দিম, যাতে গাখীৰখিনি মানে সেৱৈখিনিয়ে গাখীৰখিনি এবজৰ্ব কৰি লয়। সিমানখিনি জোখতে অলপ গৰম গাখীৰ দি দিম। এটা জোখত দিলেই হ'ল। ধৰি লওক এবাটিমান, এবাটিও নহয় মানে ধৰি লওক 4-5 চামুচমান গাখীৰ দি দিব। আৰু চেনিখিনি গলালৈকে ধুনীয়াকৈ ভাজিব। আৰু মই এইখিনি সময়তে ইয়াতে যিখিনি ইলাইচি থৈ দিছিলো ক্ৰাশ কৰি, সেই ইলাইচিখিনিও দি দিম। মই সেৱৈখিনি একদম সিমত থৈ দিছো যাতে মোৰ চেনিখিনি গলি যায়। আৰু এতিয়া মই কি কৰিছো, এটা বাউলত অলপ গাখীৰ লৈছো। সেই গাখীৰখিনিত মই কৰ্ণফ্লোৰখিনি আৰু কাষ্টাৰ্ড পাউডাৰখিনি মিলাই দিম। এইখিনি গৰম গাখীৰত ধুনীয়াকৈ মিলাই দিলে হ'ল। ইয়াতে মই আৰু অলপমান গাখীৰ দি দিম। মানে একেবাৰতে বহুত গাখীৰ দি নিদিব, জাষ্ট অলপ অলপকৈ দি পেনে গাখীৰটো শুকুৱাই দিব। মোৰ এইখিনি সেৱৈখিনি ভাজা হৈ গৈছে। চাওক গাখীৰ একেবাৰে শুকাই গৈছে। আৰু এইখিনি মই এতিয়া এটা সাইড কৰি থৈ দিম নমাই পেনে। আৰু মই এইখিনি গাখীৰ যিহেতু গৰমাই থৈছিলো, জাষ্ট আৰু এবাৰ মই জুইটো অন কৰি দিছো, গৰম হৈয়ে আছে। ইয়াতে মই এইখিনি গাখীৰখিনি লৰাই ইয়াতে মই কনডেন্স মিল্কটো ফাৰ্ষ্টতে ইয়াতে দি দিম। ইয়াতে মই আৰু এক্সট্ৰা চেনি ব্যৱহাৰ নাই কৰা, কাৰণ কনডেন্স মিল্কত যথেষ্ট মিঠা থাকে আৰু প্লাছ মই সেৱৈটো মিঠা দিছো, গতিকে ইয়াতে মই আৰু দিয়া নাই বেলেগকৈ চেনি। এইটো এটা ভালকৈ উতল আহিব দিব। এতিয়া মই ইয়াতে কনডেন্স মিল্কটো পুৰা বহুত সময় উতলালো।
এতিয়া মই এইখিনি লৰাই থাকোতে ইয়াতে যিখিনি কৰ্ণফ্লোৰ আৰু কাষ্টাৰ্ড পাউডাৰ মিক্স কৰি থৈছিলোঁ সেই গাখীৰখিনিও দি দিম আৰু কণ্টিনিউয়াছলি লৰায়ে থাকিম এতিয়া কৰ্ণফ্লোৰ আৰু কাষ্টাৰ্ড পাউডাৰ দিয়াৰ পিছত অলপ লাহে লাহে লৰাই থাকিলে হ'ল বেছি সময় নাই আৰু হৈয়ে যাব এইখিনি বেছি গোটা হ'ব দিব নালাগে মই ইয়াতে অলপ কেশৰ দি দিছো যদিও মই এইটো ইনগ্ৰেডিয়েন্টত দিয়া কোৱা হোৱা নাছিলে মই কাৰণে এতিয়া কৈ দিছো ইয়াতে দুডালমান কেশৰ মই এড কৰি দিছো এটো একচুয়ালি অকমান গাখীৰত তিয়াই থব লাগিছিলে বাট মোৰ তিয়াই থোৱা নহল মই ইয়াতে দি দিছো এখিনি মোৰ হৈ গৈছে মই সেৱৈখিনি ভাজি থোৱা যেহেতু অলপ সময় হৈ গৈছে সো মই আৰু অলপমান লৰাই দিছো লৰাই পেনে মই এটা এনেকাটা স্কয়াৰ বাউলত আপোনালোকে নিজৰ জুখমতি দি বাউলটো লৈ লব খালি অকমান ডিপ হ'ব লাগে বাউলটো তো মই এনেকাটা বাউলত প্ৰথমতে অলপ সেৱৈ দি লম আৰু যিমান পাৰে হেচি হেচি সেৱৈখিনি বহাই দিব তলত আপোনালোকে এটো দুটা লেয়াৰ কৰিব পাৰে তিনটা লেয়াৰ কৰিব পাৰে নিজৰ ইচ্ছামতে দি লেয়াৰিং কিটা কৰিলে হ'ল আৰু এতিয়া মই ওপৰত যেটো কাষ্টাৰ্ডৰ যেটো গাখীৰটো বনাইছিলো হেতু মই ওপৰৰ পৰা দি দিম আৰু ইয়াৰ ওপৰত মই আৰু সেৱৈ দি দিম মই বাৰু দুটা লেয়াৰে কৰিছো এতিয়া মই ইয়াতে বাকিখিনিও ঢালি দিম আৰু ওপৰত অলপ ড্ৰাই ফ্ৰুট দি পেনে গাৰ্নিশিং কৰি দিম মই অলপ ভাজি থোৱাৰ পৰা সেৱৈ অতৰাই থৈছিলো হেয়া অলপ সেৱৈ ওপৰৰ পৰা ছটিয়াই দিছো আৰু যিখিনি ড্ৰাই ফ্ৰুটছ অলপ ভাজি এক্সট্ৰাকে থৈছিলো হেয়াও অলপ দি দিছো আৰু পিস্তাচিও কাটি থৈছিলো হেয়াও দি দিছো ইয়াতে আপোনালোকে ড্ৰাই ৰ'জ পেটেলছ কিনিব পায় হেতু দিও গাৰ্নিশিং কৰিব পাৰে গাৰ্নিশিংটো নিজৰ যেনেকে কৰে আৰু নিজৰ চইচৰ ওপৰত কথা এয়া আছিল আজি মোৰ ৰেচিপি নৱাবী সেৱৈ আশা কৰো আপোনালোকৰ ভিডিওটো ভাল লাগিলে আৰু একেবাৰে শেষলৈকে চালে বাবে ভিডিওটো বহুত বহুত ধন্যবাদ পুনৰ নতুন এটা ভিডিও লৈ লগ পোৱাৰ আশাৰে আজিলৈ আহিছো আৰু যি সকলে মোৰ চেনেলত নতুন তেওঁলোকে মোৰ চেনেলটো লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব তেতিয়া হলে আজিলৈ আহিছো ধন্যবাদ